নমস্কাৰ, আজি আহকচোন ব্লাউজটোৰ বেক পাৰ্টটো চিলাবলৈ শিকোঁ। আৰু আগতে ব্লাউজটো কাটি দিয়া ভিডিঅ' আগতে দিয়া আছে পাৰ্ট 1ত। আৰু ইয়াত দেখিছেনে ফ্ৰণ্ট পাৰ্টটো ভিতৰৰ পিনে লৈছোঁ আৰু তাৰ ওপৰতে অস্তৰ দি দিছোঁ আৰু চাইডে চাইডে চিলাই যাম। আৰু ওপৰৰ কাপোৰটো মই অকণমান বেছিকৈ লওঁ হাতৰ মুটুকাই দিবলৈ। আৰু প্ৰথমতে মই এনেকৈ ভৰাই দিছিলোঁ ৰছীকেইডাল, কিন্তু সেনেকৈ দিওঁতে গোটেইখন খেলি মেলি হ'ল। গতিকে মই পিছত আকৌ ৰছীকেইডাল উলিয়াই পিনে এইটো আকৌ গোটেইখিনি খুলি মেলি পিনে আকৌ ৰছীকেইডাল উলিয়াই পিনেহে আকৌ মই চিলাইছোঁ। গতিকে সেইটো ভিডিঅ'টো কৰিবলৈ নহ'ল, সেইটো কাৰণে মই কৈ দিছোঁ। আৰু এতিয়া অকণমান ভাল কাপোৰখন অকণমান বেছিকৈ ৰাখিম আৰু এতিয়া কাটি কৰি ধুনীয়াকৈ উলটিয়াই দিলোঁ আৰু এতিয়া চাইডে চাইডে চিলাই দিম। আৰু সেই ৰছীকেইডাল যে মই উলিয়াই দিছিলোঁ এতিয়াহে মই লগাই দিম। এনেকৈ লগাওঁতেহে হৈছে, তেতিয়া সেনেকৈ লগাওঁতে মানে গোটেইখন খেলি মেলি হৈ গ'ল। আৰু এনেকৈ সমান জোখত 4ডাল দিম। এই সমান জোখত 1 ইঞ্চিমানৰ গেপত দিছোঁ। আৰু ডিজাইনটো খুব ভাল লাগিছে, আপোনালোকে যদি এনেকৈ চিলাব পাৰিব। আৰু এনেকৈ 4ডাল দি দিছোঁ। ভিডিঅ'বোৰ চাই কেনেকুৱা পায় জনাবচোন। আৰু যিসকলে নতুনকৈ চাই আছে তেওঁলোকে পেজটো ফ'ল' কৰি ল'ব। আৰু এতিয়া এইটো চাইডেও সমানকৈ এতিয়া চিলাই যাম। আৰু প্ৰথম ৰছীডাল যে সেইডাল দীঘলকৈ লৈছোঁ, একেবাৰে মানে ইটোলৈকে হোৱাকৈ মাজত কাটি দিয়া নাই। বাকীকেইডাল সৰু সৰুকৈ লৈছোঁ, প্ৰথমডাল দীঘলকৈ লৈছোঁ। আৰু সেনেকৈ এইটো চাইডেও একেটা জোখতে চিলাই গৈছোঁ। সমানকৈ মিলাই লৈ এতিয়া চাইডে চাইডে চিলাই দিম। আৰু এনেকৈ দেখিছেনে মই ব্লাউজৰ কাপোৰ চিলাওঁতে এনেকৈ ছাইডটো মানে ভাল কাপোৰখন অকণমান বেছিকৈ ৰাখি কাটোঁ আৰু এনেকৈ মুটুকাই দিওঁ, তেতিয়া সূতা কেতিয়াও ওলাই নাযায়। যি চাইডে ওলাই থাকে মানে হাতৰ আৰু ওপৰৰ পিনে সেনেকৈ মুটুকাই পিনে চিলাওঁ। আৰু এয়া হৈ গ'ল। আৰু এতিয়া তলটো চিলাব লাগিব। আৰু তলত য'ত মই টেকিং দিম তাত এই 4.5 লৈছোঁ। 4.5 বা বেছি শকত হ'লে মানে 5 দিব লাগে। আৰু এইটো মই 4.5 দিছোঁ। মাজৰ পৰা ইটোৰ পৰা সিটোলৈ গেপ 9 হৈছে, মাজৰ পৰা 4.5 দিছোঁ। আৰু ওপৰ পিনে মই ইয়াত 5 দিম, কাৰণ মই ইয়াত কাপোৰ জইন কৰিম তলত, নহ'লে 6 দিলোঁ হয় কাপোৰ জইন নকৰাহেঁতেন। এইটো দি যদি মুটুকাই দিয়াহেঁতেন মই 6 দিলোঁ হয়, তেতিয়া ব্লাউজৰ ফিটিংটো ভাল হয়। আৰু এতিয়া বেকাকৈ তলৰ পিনে 1 ইঞ্চি আঁতৰত চিন দি সেনেকৈ বেকাকৈ চিলাই যাম। খুবেই সহজ ব্লাউজ চিলাবলৈ। আপোনালোকে মোৰ আগৰ ভিডিঅ'কেইটা নাই চোৱা যদি চাব, ব্লাউজ কটা ভিডিঅ'কেইটা। আৰু এইটো বেক পাৰ্ট আৰু ফ্ৰণ্ট পাৰ্টৰ ভিডিঅ' মই লৈ আহিম আকৌ। আৰু সেই ৰিপিনৰ নিচিনা এইপিনেও একেই চিলাই ল'লোঁ। আৰু এইটো চিলাই কৰি হৈ গ'ল। এতিয়া তলটো মুটুকাই ল'ম। আৰু ইয়াত দেখিছেনে, ইয়াত তললৈকে ফুল আছিলে কাৰণে মই আকৌ এক্সট্ৰাকৈ কাপোৰ জইন দিছোঁ, নহ'লে মই এনেকৈ সেইখন কাপোৰ দিয়ে ব্লাউজৰ কাপোৰটোৰে বেছিকৈ কাটি পিনে তাতেই জইন দিওঁ। কিন্তু ইয়াত আকৌ ফুলটো লুকাই যাব বুলি এক্সট্ৰাকৈ কাপোৰ কাটি পিনে সেনেকৈ জইন দি গৈছোঁ। কাপোৰখন মই 2 মুটুকাকৈ লৈছোঁ। আৰু এতিয়া ওপৰতে চিলাই এটা দিম। এতিয়া হৈ গ'ল। আৰু ভিডিঅ'টো
চাই ভাল পালে লাইক কমেণ্ট কৰিব আৰু লগতে শ্বেয়াৰ কৰিব নাপাহৰিব। ভাবিছোঁ মাজে মাজে এনেকৈ কাটিঙৰ ভিডিঅ' কিছুমান লৈ আহিম, কাৰণ কাপোৰ চিলাই থকাই হয়। আৰু ভিডিঅ' কৰি থাকিলে মানে কি হয়, কাপোৰ চিলোৱাবোৰ অকণমান কম হৈ যায় যে, সেইকাৰণে ইমান ভিডিঅ' কৰিবলৈ নহয়। আজিলৈ আহিছোঁ, বাই।